কার বন্ধু সকল ওয়েলকাম ব্যাক টু আওয়ার চ্যানেল ডিয়ার জিন্দেগী। আগর ব্লগ বিলাক বনাইছিল আপনা চাই চাই কেন হয়েছে না জানো, আপনাদের জানাব কম আর আসো। আজ ঘরতে আসো, বর্তমান ঘর ঘুরি আসো ইফাল সিফাল করে। আর বেলেগ কি আছে, আর বেলেগ কি থাকি লাগে কোক? সো আছে বিশেষ এয়া চাহ খাই আছে, চাহ খাই আছে তুমি খাই দেখা খাই দেখা। আর মই আসো এয়া কিনা কিনা আসলে কিনা এটা বিচারি আইসিল, নাপালো বস্তুটো। সো বিচারি আসো চাও বারো কি হয়। বিচারি আসল জানে এয়া চাও ফিল্টার খাই আছে, এইবার এইবার লই কিনা বজারত যাম শুৱালকুছি বজাৰ। চ' বজাৰত যাই কিবা ওলাইছে নে চাওঁ, আপোনালোককো দেখাম আছে শুৱালকুছি বজাৰ। বলকচোন চাওঁ কেনেকুৱা হয়। কি কৰি আছা হে? কাপোৰ জাপি আছো। চ' এয়া মোৰ মাইকীজনীয়ে কাপোৰ জাপি আছে, আৰু এই ক্ষেত্ৰত মই তাইক কোনো ধৰণৰ হেল্প কৰিব নোৱাৰোঁ। যোৱাকালি যোৱা নহ'ল ওলাই কিনে, ৰাতি বৰষুণ আহিল, বতাহ বৰষুণ আহিল আমাৰ শুৱালকুছিত। চ' ওলাই নগ'লোঁ। এতিয়া চ' আজি নেক্সট মৰ্ণিং, আজি মই এতিয়া ব্ৰেকফাষ্ট কৰি আছোঁ। এয়া ব্ৰেকফাষ্ট বন্দি চাউলৰ ভাত, অসমীয়া থলুৱা খাদ্য, আৰু এয়া ৰেড টি। চ' এই দুটা ব্ৰেকফাষ্ট কৰি এতিয়া ওলাই যাম, ক'ৰবাত ক'ৰবাত যাম, য'ত য'ত যাওঁ আপোনালোককো দেখাম, লগত থাকিব, ভিডিঅ'টো শেষলৈ চাব। তুমি বোলা আজি বন্দি চাউলৰ ভাত বনাইছা, কিয় বনাইছা? তুমি খাই ভাল পোৱা নেকি বন্দি চাউলৰ ভাত? চ' এয়া ক'ব কৈছে যে সকলোৱে বৰ্ণি চাউলৰ ভাত খাই ভাল পায়। কমেণ্ট কৰি জনাবচোন কোনে কোনে বৰ্ণি চাউলৰ ভাত ভাল পায়। আৰু এয়া কি চাহ ক'ত দিবা? এয়া ব্ৰেড আৰু চাহ ক'ত দিব ওলাইছা? ক'ত দিবা? ভালৰ ঘৰত। চ' আপোনালোকক জনাওঁ যে আমাৰ শুৱালকুছিৰ তাঁত শিল্পৰ লগত আমিও জড়িত। আমাৰো এটা সৰুকৈ ফেক্টৰী আছে তাঁতশালৰ, য'ত আমি ব্ৰাইডেল কাপোৰবিলাক বনাওঁ। দেখাম কেতিয়াবা আপোনালোকক, নিশ্চয় দেখাম, এক্সপ্ল'ৰ কৰাই দিম আপোনালোকক আমাৰ গাঁৱৰ ফেক্টৰী শুৱালকুছি কেনেকুৱা। চ' আমাৰ হ'ল পাটৰ শাল, দেখাম এইটোৰ ওপৰত নেক্সট কেতিয়াবা এটা ব্লগ বনাম, আপোনালোকক ভালদৰে দেখাম দেই। ফাষ্ট কৰি থাকোঁতে এটা হঠাৎ বেলেগ ধৰণৰ বস্তু চকুত পৰিল, কি জানেনে? এয়া চাওক, এইটো হ'ল ডাইভ পি ভি আৰ। যেতিয়া আৰ আৰ চিনেমাখন চাবলৈ গৈছিলোঁ এইটো খাইছিলোঁ, পানী আধা লিটাৰৰ পানী। চাওকচোন কিমান দাম, চাওক কেমেৰাত আহিছেনে? এয়া চাওক 70 ৰুপিজ। আচৰিত কথা নহয়নে বাৰু, আধা লিটাৰ পানীত, এইটো কয় যে মিনাৰেল এডেড থকা বুলি কৈছে, ভালেই বাৰু পানীটো ভাল বুলি মানি লৈছোঁ, কিন্তু আধা লিটাৰ পানী 670 ৰুপিজ, আচৰিত। পানীৰ ব্যৱসায় কৰা ভাল হ'ব নেকি? হে নোৱাৰোঁ, সকলোৰে কাম কৰিব পাৰি জানো নেকি? চেনেলত আৰু কিবাকিবি ঘটিব, চাব নেকি কি ঘটিব? এয়া চাওক, কি কৰি আছা? তো ডিয়াৰ জিন্দেগী চেনেলত বাচন ধোৱা ভিডিঅ' আপোনালোকে দেখা পাইছে, বেয়া নাপাবৰ বাবে ভাল ভাল ব্লগ বনাম দেই। বলক ব্ৰেকফাষ্ট হৈ গ'ল, এতিয়া ওলাই যাওঁ, আপোনালোককো লগত লৈ যাম, ক'ত ক'ত যাওঁ আপোনালোকক দেখাম। চ' লেটছ গ' হ'ল শুৱালকুছিৰ পূবত অৱস্থিত বামুণপাৰা চুপা শিলাথুৰি পাহাৰ, অৰ্থাৎ শুৱালকুছিৰ এইটো বেৰ, মানে যিটো আমাৰ মথাউৰি বা বেৰ, এইটোৱেই বেৰ যাৰ দ্বাৰা বিশাল ব্ৰহ্মপুত্ৰৰ পৰা গাঁওখন বাছি আছে এতিয়াও। এইখনেই হ'ল খাটিয়া পাহাৰ, আৰু মোৰ পিছফালে যে আপোনালোকে দেখিছে এইটো হ'ল ঈশ্বৰ শ্ৰী শ্ৰী ভোলেবম মন্দিৰ, ৰাজঘাটত অৱস্থিত শুৱালকুছি ৰাজঘাট। এইটো আগৰ পিনে আছে ৰাজঘাট। চ' ইয়াতে এতিয়া জাষ্ট পানী পাইপলাইনৰ কাম চলি আছে অলপ কিবাকিবি মন্দিৰৰ উন্নতিৰ কাৰণে। এয়া ফ্ৰণ্টত আছে মহাবাহু বিশাল ব্ৰহ্মপুত্ৰ, বৈ আছে উজনিৰ পৰা নামি নামনিলৈ আমাৰ অসমীয়াৰ প্ৰাণ মন সকলো বিশাল ব্ৰহ্মপুত্ৰ। বন্ধুসকল, ত' পানীত এয়া চাওক কি আহি গ'ল, পানীত এয়া ভলুকা বাহ এখেতে ধৰিলে, এই দুজন পানীত উঠি আহিছিল, ক'ৰবাৰ পৰা পাই গ'ল, এয়া মন্দিৰত উঠি গ'ল ভলুকা বাহ। ত' এয়া হ'ল ঈশ্বৰ শ্ৰী শ্ৰী ভোলেবাম মন্দিৰ ৰাজঘাট শুৱালকুছি, আপোনালোকক দেখাই আছোঁ চাওক। বেনাৰিং বাৰু বাহিৰত নাই, নতুনকৈ কনষ্ট্ৰাকশ্যন চলি আছে যে সেইকাৰণে বেনাৰিং কৰা নাই। এয়া চাওক ভিতৰত বেনাৰ আছে, আপোনালোকক দেখাই আছোঁ ঈশ্বৰ শ্ৰী শ্ৰী ভোলেবাম মন্দিৰ শুৱালকুছি ৰাজঘাট। এয়া সোমালোঁ মন্দিৰৰ ভিতৰত, এয়া চাওক নতুনকৈ জাষ্ট কনষ্ট্ৰাকশ্যন হৈছে। আমাৰ ইয়াত ভোলেবাম পৰ্বতী খুব
ধুনিয়া কই উদযাপন করা হয় প্রত্যেক বছর শাওন মাহর তিথিত এয়া বাবা আপনার দর্শন করা আছো বর্তমান তালা লগো আছে সাবিপাত মন্দিরের পূজারী হাতত আছে সো এয়া সব বাবা জয় শিব বনাই আছে নতুনকৈ কাম চলি আছে ভাল হ'ব আগলৈ আৰু বহুত আপুনি কি ক'ব আপুনি কি ক'ব মন্দিৰৰ কাম কেনেকুৱা চলি আছে বৰ্তমান মন্দিৰৰ কাম আছে চলি আছে ভালে পৰিৱেশ ভাল লাগিছে আৰু মন্দিৰৰ কাম দিন হোৱাৰ কাৰণে বা ৰাইজৰ কাৰণে এইটো বস্তু ৰাইজৰ বস্তু এটা আপুনি ভোলে বাম উৎসৱ পালন কৰে নে নাই হ'লো কৰে প্ৰত্যেক বছৰে কোনটো মাহত কৰে শাওনৰ মাহত কৰা যায় বঢ়িয়া আৰু এখেত আছে এখেতে ভুলুকা বাটো প্ৰথম ধৰিছে এখেতে কওকচোন কেনেকুৱা মন্দিৰৰ কথা মন্দিৰৰ ৰিলেক্স হৈ চলি আছে বৰ্তমান ৰিলেক্স হৈ আছে আমাৰ যে আগন্তুক বুদ্ধ পূৰ্ণিমা আহি আছে এখেতে কৈছে ৰিলেক্স হৈ চলি আছে আগন্তুক বুদ্ধ পূৰ্ণিমা উৎসৱ আহি আছে তো বুদ্ধ পূৰ্ণিমাত কি হ'ব আমাৰ মন্দিৰৰ পৰা আমাৰ ইয়াত মানে নগাঁও আপোনাৰ নিকুঞ্জয় মন্দিৰলৈকে যাত্ৰা হ'ব অৰ্থাৎ ভোলা বাবা মন্দিৰৰ পৰা বুদ্ধ পূৰ্ণিমা উপলক্ষে আপোনাৰ যাত্ৰা এটা হ'ব ধৰ্মীয়মূলক যাত্ৰা জেঠৰ এই জেঠৰ এক তাৰিখে আহি আছে বহাগৰ পিছত জেঠ তো জেঠ মাহৰ এক তাৰিখে হ'ব গন্তব্যস্থান ক'ত কৈ দিয়ক আমাৰ মানে মহামৃত্যুঞ্জয় মন্দিৰ নগাঁও মানে য'ত যাব যাত্ৰীবিলাক শ্ৰী শ্ৰী ভোলা বাবা মন্দিৰৰ মানে নেতৃত্বত আমাৰ ইয়াৰ পৰা গাড়ী চলাচল হ'ব আচ্ছা ইয়াৰ পৰা যাব মহামৃত্যুঞ্জয় মন্দিৰ যাম ময়ো যাম আপোনালোক সেইটো মই এটা বেলেগ ব্লগত আকৌ দেখা পাবই নিশ্চয় আজি আৰু বৰ বিশেষ ওলাই যোৱা নহ'ল তাতে গ'লোঁ মন্দিৰত গ'লোঁ মন্দিৰৰ কামখিনি কৰিলোঁ এতিয়া ঘৰত আহিছোঁ অঁ নমস্কাৰ নমস্কাৰ কোনে তো ঘৰত আহিলোঁ আহি কিনে ইয়াতে কাপোৰ চাপোৰ মাতিছে বোলে লোৱাচোন লেমেৰাটো মই যাব ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ আশা কৰিছোঁ আপোনালোকে চাইছে শেষলৈ যোনে যোনে চাইছে ভিডিঅ'টো শেষলৈ সকলোকে মোৰ অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ আৰু যোনে যোনে চোৱা নাই তেওঁলোককো অন্তৰৰ পৰা বহুত বহুত ধন্যবাদ প্লিজ আমাৰ নতুন চেনেল এইটো আমি ট্ৰাই কৰিছোঁ ভালদৰে ভিডিঅ' বনাবলৈ যদি তাত কিবা ভুলটো অপৰাধ হয় তেতিয়াহ'লে আপোনালোকৰ ওচৰত মই ক্ষমা প্ৰাৰ্থী মোক ক্ষমা কৰিব চ' থেংক ইউ গাইজ আগলৈ আকৌ নতুন নতুন ভিডিঅ' বনাম ব্লগ বনাম চাই যাব আমাক অনুপ্ৰেৰণা দিব সাহস দিব মৰম দিব থেংক ইউ ছাবস্ক্ৰাইব লাইক এণ্ড কমেণ্ট কিবা ক'বানে কিবা কোৱা তুমি একো নকোৱা নেকি ময়ে কওঁ তেতিয়াহ'লে শেষ কৰি দিব আৰু আজি ব্লগটো